অগপত পৰিয়াল কেন্দ্ৰিক ৰাজনীতি। ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তৰ পিছত এইবাৰ দীপ্তিময়ী চৌধুৰী। বঙাইগাঁৱৰ পাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ অস্বস্তিত অগপ নেতৃত্ব। সংঘাত মৰিখনৰ বাবে বঙাইগাঁৱত সভাপতি অতুল বৰা আৰু কেশৱ মহন্ত। অগপৰ দ্বিতীয়টো কাৰ্যকালত তদানীন্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পত্নী ডক্টৰ জয়শ্ৰী গোস্বামী মহন্ত ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল। তাৰ পিছত এইবাৰ উপনিৰ্বাচনত বঙাইগাঁও সমষ্টিত অগপৰ টিকটৰ দাবীদাৰ সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী। কিন্তু ইয়াকে লৈ সমষ্টিৰ মাজত হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া। অগপৰ দুৰ্গ বঙাইগাঁৱত এইবাৰ অগপৰ ভিতৰচৰাত স্পষ্ট হৈ পৰিছে পাৰ্থিত্য কেন্দ্ৰিক সংঘাত। ফণীভূষণ চৌধুৰীৰ পত্নীৰ বিপৰীতে টিকটৰ প্ৰবল দাবীদাৰ হৈছে বঙাইগাঁও জিলা অগপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰ। ইতিমধ্যে টিকট বঞ্চিত হলে নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছে শৈলেন চৰকাৰে। আমাৰ দলৰ মাজত দুভাগত বিভক্ত হৈছে, এইটো মানে সত্য কথা। তাৰমানে কিছু অংশক ৰাইজে, এটা বৃহৎ অংশক ৰাইজে মোক বিচাৰি আছে, পৰিয়াল বাদ বিচৰা নাই তেওঁলোকে। যদি মোক প্ৰাৰ্থিত্ব নিদিয়ে, মইতো আশাবাদী মোক দিম বুলি দিব, মই এটা বিৰাট গভীৰ এটা বিশ্বাস আছে মোৰ। কিন্তু তথাপিও যদি মোক নিদিয়ে, তেতিয়াহ'লে নিশ্চয় মই হয়তো নিৰ্দলীয় বা কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিম মই। বঙাইগাঁও জিলা গপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰৰ হুংকাৰৰ পিছতে বুধবাৰে ততাতৈয়াকৈ বঙাইগাঁৱত উপস্থিত হ'ল অগপৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্ত। একেৰাহে আঠটা বিধানসভা নিৰ্বাচনত অগপৰ দখলত থকা বঙাইগাঁও সমষ্টিটোত সৃষ্টি হোৱা সংঘাত মৰিখনৰ চেষ্টাৰে জিলা তথা সমষ্টি পৰ্যায়ৰ বিষয়ববীয়াৰে বৈঠকত বহিল দুই শীৰ্ষ নেতা। তাৰ পিছতে সভাপতি অতুল বৰাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, বঙাইগাঁৱত প্ৰাৰ্থী নিৰ্বাচনৰ দায়িত্ব ল'ব জিলা আৰু সমষ্টি সমিতিয়ে। কিন্তু পাৰ্থিত্য কেন্দ্ৰিক সংঘাতৰ বিষয়ৰ পৰা বাৰে বাৰে গা এৰা দিয়াহে দেখা গ'ল অগপ সভাপতিজনক। ইয়াত এখন আমাৰ জিলা সমিতি আছে, সমষ্টি সমিতি আছে, ইয়াত এগৰাকী সাংসদ আছে, গতিকে তেওঁলোকে ঠিক কৰিব, আমাৰ দলৰ প্ৰাৰ্থী ঠিক কৰাৰ দায়িত্বটো আমাৰ নহয়। একেদৰে কাৰ্যকৰী সভাপতি কেশৱ মহন্তই পাৰ্থিত্য কেন্দ্ৰিক সংঘাতৰ কথা নস্যাত কৰি বঙাইগাঁৱৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত হোৱা বুলিয়েই কৰিলে মন্তব্য। কোনো ধৰণৰ বাদ বিসম্বাদ নোহোৱাকৈ সৰ্বসন্মত কেণ্ডিডেট ইয়াত প্ৰায় ফাইনেল বুলি ধৰক, তেওঁলোকৰ এটা আলোচনাৰ পিছতে ইয়াত ঘোষণা কৰিব। টিকট বঞ্চিত হলে নিৰ্দলীয়ভাৱে নিৰ্বাচন খেলাৰ হুংকাৰ দিয়া শৈলেন চৰকাৰক অগপ নেতৃত্বই কেনেদৰে সৈমান কৰাই সেয়া দুই এদিনতে স্পষ্ট হ'ব। কিন্তু বঙাইগাঁও অগপৰ আভ্যন্তৰীণ সংঘাতক লৈ সাংসদ ফণীভূষণ চৌধুৰীৰ সমালোচনাত মুখৰ হ'ল বিগত লোকসভা নিৰ্বাচনত ফণীভূষণ চৌধুৰীৰ নিকটতম প্ৰতিদ্বন্দ্বী কংগ্ৰেছ নেতা দিব্যায়ন। কংগ্ৰেছ নেতাজনৰ কটাক্ষ, ফণীভূষণ চৌধুৰীয়ে তেওঁ গৃহিণীক উপ নিৰ্বাচনত নমাব নালাগিছিল। ফণীভূষণ চৌধুৰী ডাঙৰীয়া, তেখেতৰো মানে এনেকুৱা হৈছে, তাত আমাৰ কংগ্ৰেছীসকল অতি উৎসাহী হৈছে আৰু এজিপিৰ মাজতো এটা ভাঙোনৰ নিচিনা প্ৰক্ৰিয়া দেখিবলৈ পাইছোঁ। তাত তেওঁলোকে এজিপিৰ মানুহে ক'বলৈ ধৰিছে যে এটা পৰিয়াল কেন্দ্ৰিক, যে পৰিয়াল কেন্দ্ৰিক ৰাজ্য, বৌ খুব ভাল এগৰাকী গৃহিণী, ঘৰত থকা এগৰাকী গৃহিণীক এতিয়া তেওঁলোকৰ মানে পৰিয়ালৰ হাততে ক্ষমতাটো কুক্ষিত কৰাৰ স্বাৰ্থত বৌকো ৰাজনীতিলৈ টানি আনিছে। অৱশ্যে অগপত পৰিয়াল কেন্দ্ৰিক ৰাজনীতি এয়ে প্ৰথম নহয়। পূৰ্বেও পৰিয়ালৰ সূত্ৰেই আন তিনি অগপ নেত্ৰীয়ে স্বামীৰ বিয়োগৰ পিছত বিধায়িকা হৈছিল। তেওঁলোক ক্ৰমে হ'ল ললিত ৰাজখোৱাৰ পত্নী ৰেণুপমা ৰাজখোৱা, নগেন শৰ্মাৰ পত্নী অলকা দেশাই শৰ্মা আৰু নলিন হাজৰিকাৰ পত্নী সুশীলা হাজৰিকা। এইবাৰ সেই তালিকাত সংযোজন হ'বলৈ গৈ আছে দীপ্তিময়ী চৌধুৰীৰ নাম। কিন্তু ফণীভূষণ চৌধুৰীয়ে দলীয় কৰ্মীক সন্তুষ্ট কৰি পত্নীৰ বিধানসভা গমনৰ পথ কিমান মসৃণ কৰিব পাৰে সেয়া মাথো কেইটামান দিনৰ অপেক্ষা। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।